শিৱ প্ৰাতঃ স্মৰণস্তুত্যং প্ৰাতঃ স্মৰামি ভৱভীতিহৰং সুৰেশং গঙ্গাধৰং বিশ্ববাহনমম্বিকেশম খট্টাংগ শূলবৰদাভয়হস্তমীশম সংসাৰৰোগহৰমৌষধম দ্বিতীয়ম প্ৰাতৰ্নমামি গিৰিশং গিৰিজাৰ্ধদেহং স্বৰ্গস্থিতিপ্ৰলয়কাৰণমাদিদেৱম বিশ্বেশ্বৰং বিজিত বিশ্বমনুভিৰামং সংসাৰৰোগহৰমৌষধম দ্বিতীয়ম প্ৰাতৰ্ভজামি শিৱমেকমনন্তমাদ্যং বেদান্তবেদ্যমনঘং পুৰুষং মহান্তম নামনাদিভেদৰহিতং স্বৰভাৱশূন্যং সংসাৰৰোগহৰমৌষধম দ্বিতীয়ম প্ৰাতঃ সমুত্থায় শিৱং বিচিন্ত শ্লোকত্ৰয়জেহনুদিনং পঠন্তি তেহ দুঃখজাতং বহুজন্মসঞ্চিতং হিত্বা পদং যান্তি তদেব শম্ভো ইতি শিৱ প্ৰাতঃ স্মৰণস্তুত্যং সম্পূৰ্ণম। ওম। প্ৰিয় বন্ধু বান্ধৱীসকল, আগন্তুক কালিলৈ ইংৰাজী নৱবৰ্ষৰ শুভাৰম্ভ হ'বলৈ গৈ আছে। আশা কৰোঁ ইংৰাজী নৱবৰ্ষটোৱে আপোনালোক সকলোলৈকে কঢ়িয়াই আনক অফুৰন্ত সুখ আৰু সমৃদ্ধিৰে ভৰা এটা দিন। গঢ়ি উঠক এক সৎ চিন্তাযুক্ত পৰিৱেশ, বিশ্বত জিলিকি উঠক সোণত সুৱগা অসমভূমি। সেয়ে সবে সোঁৱৰোৱা হওক, সত্যম শিৱম সুন্দৰম, সত্যম শিৱম সুন্দৰম, সত্যম শিৱম সুন্দৰম। ধন্যবাদ।